নমস্কাৰ বন্ধু বান্ধৱীসকল, ৰিনিজ কিটচেনৰ অন্য এটি ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ। আহকচোন চাওঁ অতি সহজ পদ্ধতি ব্যৱহাৰ কৰি কাশ্মীৰী ষ্টাইলৰ ছাগলী মাংস কেনেকৈ বনাব পাৰি। ছাগলী মাংস বনাবলৈ মই প্ৰথমে ব্যৱহাৰ কৰিছোঁ দুটা পিঁয়াজ। এতিয়া পিঁয়াজ দুটা ভালদৰে কাটি ল'ম। তাৰপিছত এটা বাউল লৈছোঁ। বাউলটোত দিছোঁ আমি এবাটি দৈ। তাৰপিছত আমি তাত দিছোঁ এচামুচ চফ গুড়া। তাৰপিছত দিছোঁ 2 চামুচ ৰেড চিলি পাউডাৰ। এতিয়া ভালদৰে মিক্স কৰি ল'ম। আমি তাত চফ দিয়াৰ কাৰণটো হৈছে যিহেতু ছাগলী মাংসৰ পৰা এটা গোন্ধ ওলায়, সেই গোন্ধটো নাইকিয়া কৰিবলৈ আৰু ধুনীয়া এটা ফ্লেভাৰ আনিবলৈ আমি চফ দিছোঁ। তাৰপিছত এতিয়া দিছোঁ এচামুচ জিৰা পাউডাৰ, এচামুচ ধনিয়া পাউডাৰ আৰু তাত দিছোঁ এচামুচ মিট মছলা। এতিয়া মছলাখিনি ভালদৰে মিক্স কৰি ল'ম। এতিয়া আমি কেৰাহীখন গৰম কৰি তাত তেল দিছোঁ। তেলখিনি গৰম হৈ অহাত আমি তাত দিছোঁ 2টা তেজপাত, কেইটামান জালুক আৰু কেইটামান লং দিছোঁ, 3টা সৰু ইলাচি দিছোঁ আৰু তাত দিছোঁ 2টা ডাঙৰ ইলাচি। এতিয়া পিঁয়াজখিনি দি দিম। পিঁয়াজখিনি ভালদৰে লৰাই লৈ তাত দিছোঁ এচামুচ হালধি পাউডাৰ। এতিয়া পিঁয়াজখিনি অকণমান ভালদৰে ফ্ৰাই কৰি ল'ম। এতিয়া তাত দিছোঁ এচামুচ ৰচুন আদাৰ পেষ্ট। এতিয়া ভালদৰে লৰাই লৈছোঁ। পিঁয়াজখিনি ভালদৰে ফ্ৰাই কৰি হোৱাৰ পিছত আমি তাত মাংসখিনি দি দিছোঁ। এতিয়া মাংসখিনি ভালদৰে লৰাই লৈ প্ৰায় 10 মিনিটমান আমি ধুনীয়াকৈ ফ্ৰাই হ'বলৈ দিম। মাংসখিনি 10 মিনিটমান ফ্ৰাই কৰাৰ পাছত আমি তাত সোৱাদ অনুসৰি দিছোঁ নিমখ। এতিয়া ভালদৰে লৰাই ল'ম। এতিয়া ভালদৰে মাংসখিনি লৰাই লৈ ঢাকোন লগাই আকৌ 10ৰ পৰা 15 মিনিটমান ভালদৰে সিজিবলৈ দিম। আমি মাংসখিনি মাজে মাজে লৰাই থাকিবলৈ লাগিব। মাংসখিনিৰ পৰা তেল বিৰিঙি অহাত আমি তাত ব্যৱহাৰ কৰিছোঁ মছলাৰ পেষ্টটো। এতিয়া প্ৰায় 15 মিনিটমানৰ পাছত আমি দেখিবলৈ পাইছোঁ মাংসখিনি অকণমান সিজি আহিছে। এতিয়া আমি তাত 2টা আলু দিছোঁ। আলুটো অপশ্যনেল হয়, আপোনালোকে যদি ব্যৱহাৰ কৰিবলৈ নিবিচাৰে তেন্তে আপোনালোকে নিদিবও পাৰে তাত। এতিয়া আকৌ ভালদৰে লৰাই লৈছোঁ। আকৌ আমি 10 মিনিটমান মাংসখিনি ধুনীয়াকৈ মিডিয়াম ফ্লেমত সিজিবলৈ দিম। এতিয়া মাংসখিনি 50% সিজি অহাত আমি তাত দিছোঁ 2 কাপ গৰম পানী। আপোনালোকে কিন্তু গৰম পানীহে ব্যৱহাৰ কৰিব মাংসত। এতিয়া মাংসখিনি ভালদৰে উতলি অহাত আমি চেক কৰিম মাংসখিনি সিজিছে নে নাই। এতিয়া আমি হেতা এখনত মাংসৰ টুকুৰা লৈ চামুচ এখনেৰে মাংস টুকুৰা এৰুৱাই চাইছোঁ। এতিয়া আমি দেখিছোঁ যে মাংস টুকুৰা সিজা নাই। সেইকাৰণে আমি আৰু 15 মিনিটমান মাংসখিনি আকৌ সিজিবলৈ দিম। এতিয়া প্ৰায় 15 মিনিটমানৰ পিছত আমি ঢাকোন লৰাই দেখোঁ যে মাংসখিনি ধুনীয়াকৈ সিজি আহিছে। এয়া আমাৰ কাশ্মীৰী ষ্টাইলৰ মাটন কাৰী ৰেডি হৈ গ'ল। আপোনালোকে যদি মোৰ ৰেচিপিটো চাই ভাল পালে তেন্তে প্লিজ লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।